হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এয়া দেখিছেই নহয়, ডিউটিৰ পৰা আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তাৰপিছত ডিউটিত মই সৰু কেইটামান ক্লিপ লৈ থৈছোঁ, আপোনালোকক মাজে মাজে দেখাই যাম বাৰু। এয়া দেখিছে নহয়, ৰুমত আহি মই বৰলীয়া মাছৰ লগত এখন পালেঙৰ জোল বনাম বুলি ভাবিছোঁ। আপোনালোকে বাৰু কেনেকৈ বনায়? মই এইখিনি এতিয়া পালেংখিনি অকণমান বইল কৰি লৈছোঁ। তাৰপিছত এইপিনে মাছকেইটাও ফ্ৰাই কৰি লৈছোঁ অকণমান। তাৰপিছত এয়া দেখিছে নহয়, বিলাহী, আদা, নহৰু একে এটা সৰুকৈ পেষ্ট এটা বনাই ল'ম। আৰু এইফালে ঠাণ্ডা হ'বলৈ দিয়া পালেংখিনিৰো এটা মই পেষ্ট বনাই লৈছোঁ ধুনীয়াকৈ। তাৰপিছত এইফালে আলু এটাও বইল কৰি লৈছোঁ। এয়া দেখিছে নহয়, মটৰ কেইটামান আছিলে, তাকো দি দিছোঁ লগতে। এইখিনি এতিয়া মই অকণমান কেঁচা গোন্ধটো যাবৰ কাৰণে অলপ ভাজি লৈছোঁ ধুনীয়াকৈ। আপোনালোকে বাৰু পালেঙৰ কেনেকুৱা ধৰণৰ জোল খায় ক'বচোন দেই। মই বাৰু এইখিনি ইউটিউবৰ পৰা চাই শিকিছোঁ আৰু অকণমান। এয়া মই এতিয়া ইয়াতে পালেঙৰ যোনটো পেষ্টটো বনাই ৰাখিছিলোঁ সেইটো ইয়াতে মই দি দিম। তাৰপিছত পানী দি উতল আহিবলৈ দিম আৰু চাই থাকক। এয়া দেখিছে নহয়, মোৰ চৰ্দিও হৈ আছে, মানে মাতটো খুব এটা ভাল নহয়, গাটো ভাল নহয়। হ'লেও আপোনালোকলৈ এটা মই সৰুকৈ ৰেচিপি ঠিক নহয় আৰু এনেই মই যেনেকৈ জানো তেনেকৈয়ে বনাইছোঁ, আপোনালোকৰ লগত তাকে শ্বেয়াৰ কৰি দিছোঁ। ভাল পালে চাব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আৰু আপোনালোকে ছাবস্ক্ৰাইব খুব কম কৰি দিব হা, আৰু লাইক কমেণ্ট কৰি দিব। ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰি দিব। এয়া দেখিছে নহয়, টেডি বাৰৰ প্ৰডাক্ট আপোনালোকে ল'ব বিচাৰিলে ল'ব পাৰে। এয়া ডিউটিত আমি চাহ খালোঁ, তাৰ মাজতে সেয়াও আপোনালোকক দেখাই দিছোঁ। এয়া মানে আপোনালোকে টেডি বাৰৰ ধৰক এয়া শ্বেম্পু, লোচন, বডি ৱাছ, মানে বেবীৰ তেনেকুৱাবিলাক ল'ব বিচাৰিলে ল'ব পাৰে। আমাৰ বেবী ৰুমত মানে টেডি বাৰৰ বস্তুৱে ইউজ কৰা হয়, মানে আনিবলৈ দিয়া হয় পেচেণ্ট পাৰ্টিক। এয়া দেখাই দিছোঁ আপোনালোকক, টেডি বাৰৰ বস্তু ল'ব বিচাৰিলে ল'ব পাৰে দেই। এয়া আমাৰ প্ৰিয়াঞ্চুক কেইখনমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ। আমাক এটা সৰু গিফ্ট হেম্পাৰ দিছিলে টেডি বাৰৰ ফালৰ পৰা, তাকো মই ইয়াক মানে ৰুমত দি ফটো কেইখনমান মাৰি দিছোঁ আৰু ভাল পাব বুলি। তাৰপিছত এয়া দেখিছে নহয়, আমি গধূলিকৈ আকৌ মানে চাহ খালোঁ। তাৰপিছত আজি ৰাতি খোৱা হৈছিলে, ভাত। আৰু আজিলৈ আহিছোঁ দিয়ক, বাই।